আজি ভাবিলোঁ যে দিনটোৰ কি কি কৰোঁ ব্লগ বনাওঁ আৰু আজি ভিডিঅ'টো এতিয়া গধূলি মানে আৰম্ভ কৰিছোঁ। তো এতিয়া বনাব ওলাইছোঁ কি জানেনে, অবতৰত পিঠা বনাই আছোঁ, মানে বহুত দিন নাৰিকল দিয়া পিঠা খাব মন গৈছে। তো মই বনাই আছোঁ আৰু পিছফালে দেখিছেনে এইজনী কোন হয়, মোৰে ভণ্টি হয়, মানে এসময়ত তাই মোৰ ষ্টুডেণ্ট আছিল, এতিয়া বায়েক বনাই ল'লে যে ভণ্টি হয়। তো তাইক শিকাই আছোঁ ভাত বনাব, শিকাই আছোঁ, তাই ভাত চাত বনাব নাজানে, তো তাইক শিকাই আছোঁ ভাত বনাব। আৰু আমাৰ যে পিঠা খাব মন গ'ল তো পিঠা বনাই আছে, তো দেখুৱাম ৰ'ব ভিডিঅ'। তো তাইক শিকাই আছোঁ কণীৰ দম বনাব, শিকাই আছোঁ ষ্টাৰ্টিং আৰু কণীৰ দম বনাব শিকক, আগতে কিবা কিবি শিকাইছোঁ। তো আজি এয়া বনাব, তাইক ভাত বনাব দিছোঁ, মই পিঠা বনাই আছোঁ আৰু আদা নহৰু হ'ব। তাৰপিছত আৰু আমাৰ বেবীটো আছে, মাৰ লগত খেলি আছে, তো ভিডিঅ'টোত আপোনালোকক দেখুৱাই থাকিম কি কৰোঁ। আৰু পিঠাটো দেখাওঁ ৰ'ব কেনেকৈ বনাইছোঁ, ভালকৈ নাজানো তথাপি ট্ৰাই কৰি আছোঁ। আৰু এয়া পিঁয়াজ, বিলাহী, আদা নহৰুৰ লগতে ধনিয়া গুড়ি, হালধি গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি ফ্ৰাই কৰি লোৱা হৈছে। তাৰপিছত ইয়াতে আলুখিনি দি লৈছোঁ, তাই বনাই আছে মই কৈ আছোঁ। আৰু এয়া কেটছৰ ব্লেক পেপাৰ অলপ দি দিলোঁ, লগতে পানী দি দিলোঁ আৰু সোনকালেই হৈ গ'লে কণীৰ দম। তো এয়া এটা কণী ভাঙি গৈছিলে, তো এয়া দি দিলোঁ, তো এয়া ৰেডি হৈ গ'ল। এইফালে মোৰ পিঠাও হৈ গ'ল ৰেডি, ইফালে দমো হৈ গ'ল ৰেডি। আৰু এয়া নেক্সট দিনা আছিল বিশ্বকৰ্ম পূজা। ভিডিঅ'টো মই দেৰিকৈ আপলোড কৰিলোঁ কাৰণ টিকলাৰ কাৰণে এডিটিং কৰিব সময় নাপাওঁ। তো এয়া বিশ্বকৰ্ম পূজাৰ দিনা বায়ে গাড়ীখনক ধুনীয়াকৈ পূজা কৰিলে আৰু সেয়াই আৰু তেনেকৈয়ে পাৰ কৰিলোঁ দিনটো। আজি যিহেতু বিশ্বকৰ্মা পূজা, সকলোকে বিশ্বকৰ্মা পূজাৰ বহুত বহুত শুভেচ্ছা জনালোঁ। আৰু বিশ্বকৰ্মা পূজা বুলি আমাৰ একো মোৰ মানে বিশেষকৈ মোৰ একো নাই, যিহেতু ইয়াৰ লগতে লাগি থাকিব লগা হৈছে। সেয়াই আৰু গাড়ীখন ধুলে, মাহঁতৰ ঘৰতে আছোঁ যিহেতু, আৰু দেখুৱাই থাকিম আজি দিনটো মানে যিখিনি পাৰোঁ। ভাবিলোঁ যে ঘৰুৱা ব্লগ এটা বনাওঁ, ঘৰুৱা ব্লগে বনোৱা হৈ আছে, এইকেইদিন উপায় নাই, ক'তো যাবও পৰা নাই। তো সেয়াই টিকলাইটো চাওক, নুশুৱে কিন্তু নাকান্দে উদে, ধুনীয়াকৈ থাকে, এনেকৈ কিবা কিবি কৰি থাকে এইটো। আৰু এইফালে মায়ে মোৰ চাদৰ এখনত দহি গুঠি আছে, লগতে ধুনধুনে আকৌ বিছনাত ধুনীয়াকৈ খেলি আছে, চাব নেকি কেনেকৈ খেলি আছে। এইটো চাওক, ধুনধুন হাঁহি চম্পা হৈ গৈছে একদম। ভিডিঅ'টো আজিও কমপ্লিট কৰিব নোৱাৰিলোঁ, নেক্সট ডে আকৌ ভিডিঅ' বনালোঁ। তো আজি এতিয়া একচুৱেলি মোৰ ফ্ৰেণ্ড আহিব মোৰ ঘৰৰ ওচৰৰে, তাইক বহুদিন লগ পোৱা নাই। তো তাই ফোন কৰি ক'লে যে আহিম, তো মই বনাম এতিয়া চাওমিন। চাওমিনটো অলপ বেলেগ ধৰণৰ হয়, মই পেকেটটোৰ পৰা অলৰেডি ওলাই দিলোঁ, ৰাইচৰ হয় এইটো ৰাইচৰ হয়, ওলটাকৈ দেখা পাইছে। তো এইটো মই এতিয়া বনাম, এইটো মিহি মিহি হয়, আপোনালোকক দেখুৱাই আছোঁ। তো সিহঁত আহিব যিহেতু, তাইৰ পোৱালিকেইটাও আহিব, তো আহিব যিহেতু মই ভাবিলোঁ যে এইটোৱে বনাই দিওঁ। আৰু মই এইটো বনাই আজি ফাৰ্ষ্ট টাইম বনাম, বাকী বেলেগ চাওমিনটো যেনেকৈ বনাম তেনেকৈয়ে বনাম। তো খাই চাওঁ কেনেকুৱা লাগে হয় নাই, তো দেখুৱাম আপোনালোকক, ভিডিঅ'টো চাই থাকিব আজি ঘৰ। তো চাওখিনি এনেকৈ বইল কৰি ল'লোঁ, বইল কৰি লৈ লাগি নধৰিবৰ কাৰণে অকণমান অইল ইয়াতে সানি থ'ব লাগিব। মই চাফলা অইল লৈছোঁ, তো চাফলা অইল লৈ অকণমান তেল ধুনীয়াকৈ সানি থৈ দিম আৰু সিহঁতে অহাৰ পিছত ফ্ৰাই কৰিম। তো দেখুৱাই থাকিম কেনেকুৱা লাগিছে তোমাৰ ভাইটি। আৰু ইয়াৰ সিহঁত আহি পাই গ'ল, নামটো সোধাচোন কি আৰু এইফালে মোৰ ফ্ৰেণ্ডৰ পোৱালিকেইটাই আমাৰ ধুনধুনৰ লগত খেলাত ব্যস্ত, আৰু মই সেইফালে কিটচেনত গৈ চাওমিনখিনি বনাব ৰেডি কৰিলোঁ। ভেজিটেবলখিনি ফাৰ্ষ্টতে ৰিফাইনলত ফ্ৰাই কৰি ল'লোঁ, তাৰপিছত ডাৰ্ক চয়া চচ দিলোঁ অলপ, আৰু লগতে এইখিনি অকণমান ফ্ৰাই হ'বলৈ দি তাত মই টমেট' কেটচআপ অলপ দি দিম আৰু অকণমান চেনি দি দিছোঁ তাৰ। আৰু লগতে টমেট' কেটচআপ আৰু লগতে সোৱাদ অনুসৰি নিমখ আৰু কেটচৰ ব্লেক পেপাৰ অলপ দি দিলে হৈ যাব, খাবলৈ বিৰাট টেষ্টি হয় এনেকৈ। আৰু ইয়াত চাওমিনখিনি ৰেডি হৈ গ'ল। আৰু এইফালে মই ইহঁতৰ লগত আহি অকণমান বহিছোঁ, আৰু এইফালে আমাৰ ধুনধুনী অকণমান শুই গৈছে, আকৌ উঠিবহি। আৰু এয়া মোৰ ফ্ৰেণ্ড, মোৰ বা লেকচাৰত ব্যস্ত, আৰু আমাৰ ধুনধুনীৰ কাষত মই অকণমান এনেই বহিছোঁ। আমাৰ ভিডিঅ'টো টিকলিয়ে ষ্টাৰ্ট কৰি দিলে, আচলতে আজি মোৰ ফ্ৰেণ্ড আহিছে আৰু এয়া মই আজি চাওমিন বনাইছিলোঁ। আৰু এয়া ভিডিঅ'টোত আপোনালোকক দেখুৱাম কেনেকৈ কি বনালোঁ, আৰু দিছে তাই আনি দিছে এইজনী, তাই এইজনী মোৰ ফ্ৰেণ্ড।
আৰু এয়া গোটাইৰ বেবীকেইটাও আহিছে আৰু আমাৰ টিকলাৰ লগত খেলি আছে তো বৌদিনৰ মূৰত আহিছে তাই যিহেতু ময়ো আহিছোঁ তাই আহিলে আৰু সেয়াই এতিয়া আমি গোটেইকেইটা চাওমিন খাম গধূলি সময় যিহেতু আৰু ভিডিঅ'টো চাই থাকিব কি কৰোঁ কি নকৰোঁ দেখুৱাই থাকিম আৰু এয়া মোৰ ফ্ৰেণ্ড দেখিছে নহয় আমি কেতিয়াৰ পৰা লগ জানানে জন্মৰ পৰাই লগ আমি দুইটাই সৰুৰ পৰাই লগ তো আমি একদম সৰুৰ পৰাই লগ একে স্কুলত পঢ়িছিলোঁ আৰু আমি মানে একদম চব একে আছিল আমাৰ বস্তুবিলাক হয়নে আৰু আমাৰ জ্বৰ উঠিছিলে একেলগে জ্বৰ উঠে আৰু আমি এটা মধুৰিম দুইটাই একফালে যদি তাই খায় একফালে মই খাওঁ তো এনেকুৱা আমি ফ্ৰেণ্ড আহিলে গধূলি মই যিহেতু মোৰ যিহেতু দূৰত বিয়া হৈছে আৰু এই একদম ঘৰৰ কাষতে বিয়া হৈছে তো মই অহাৰ কাৰণে মই তোক একদম কৈ আছোঁ তই লগ পাব মন যায় ন বহুত দিনৰ মূৰত তো আহিল আৰু আজি গধূলিটো এই লগত এক্সপ্লেইন কৰিলোঁ আৰু সেয়াই আৰু এতিয়া দুইটাই পুৰা লেকচাৰ আৰু আমি বাচ্চাৰ যে তাইতো দুটা বাচ্চাৰ মা হয় মোৰ এতিয়া নতুনকৈ হৈছে আমি লগ হ'লে মানে পাহৰি যাওঁ যে আমাৰ বাচ্চা আছে আমি বিয়া যে হৈছোঁ সৰুতে যেনেকুৱা আছিলোঁ মাৰা মাৰি গৰু বান্দৰ এনেকৈ মাতা এতিয়াও আমি চেম একে সেনেকুৱাই হৈ আছোঁ আমি মানে তো যেতিয়া আহিলে ভাবিলোঁ ভিডিঅ' বনাই দিওঁ আৰু ন আৰু এইবোৰ মেমৰি হয় থাকি যাব পিছলৈকে তো সেয়াই আৰু আজি গধূলিতে এনেকৈ পাৰ কৰিলোঁ আৰু ভিডিঅ'টো চাব আৰু কি কি কৰোঁ এতিয়া আমি লগ হৈ চাহ খাম চাওমিন বনাইছোঁ তো খাম আৰু এতিয়া তো সেয়া আপোনালোকক দেখুৱাম বাৰু কি কি কৰিলোঁ হ্যাঁ আর এটা খেলি আছে টিকলা পোয়ালি আর কি আছে বহি আছে আর আমার বাবু আছে মার লগত আর আর তো কিবা কো আর মোর ভিডিও সাবর মানে মানু আমার ফ্রেন্ডৰ ভিডিও সাব ভালকে লাইক করিব শেয়ার করিব আর সাবস্ক্রাইব করিব আর এয়া আমি গুটি কিটা বহি লৈছো খাবলে আর এইজনী টিকলি দৰ পিছত আর আমার এই সখি এই যে হাই কইছে আপোনাক ভিডিওয়ে জনা হৈছে আর ইফালে হিউ খাই আছে হিউ খাই ভাল পাইছে গোটেইকেইটা এনেদৰে গধূলিটো ধুনীয়াকৈ পাৰ কৰিলোঁ চাহৰ লগত আমাৰ মোৰ ফ্ৰেণ্ডজনীয়ে আমাৰ ধুনধুনৰ লগত খেলি আছে তাইও ই হাঁহি দিয়ে বিৰাট ধুনীয়াকৈ তেওঁ ধুনীয়াকৈ খেলি আছে আৰু ফটো উঠিলে তাৰ তাইৰ লগত আৰু সিহঁতে এতিয়া যায় আৰু ইহঁতে গধূলি হৈ গ'ল তো ৰাতিয়ে হৈ গ'ল মানে এতিয়া যায় আৰু যিহেতু ইয়াতে গধূলিতে গৈ শুব সামৰো আৰু তাহাঁতেতো গ'লে আৰু তাৰপিছত এতিয়া শুব হৈছে কিন্তু আমাৰ ধুনধুনে নুশুৱে এনেকৈ খেলি থাকে ৰাতি এতিয়া 12টামানে বাজিল এনেকৈ খেলি আছে আজিৰ ভিডিঅ'টো চাই যদি ভাল পালে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই গুড নাইট গুড নাইট কৰিব গুড নাইট কোৱা অঁ গুড নাইট বাই বাই